ছাত্রছাত্রীসকল তোমালোকক পুনৰ স্বাগতম জনাইছো জিজ্ঞাসা এডুকেশনলৈ। মই কুলেশ চন্দ্ৰ ডেকা, সপ্তম শ্ৰেণীৰ গণিত বিষয়ক এইটো ভিডিঅ'। ইয়াতে আমি ভগ্নাংশৰ লগত জড়িত পূৰণৰ বিষয়ে আলোচনা কৰিম। গতিকে তোমালোকে প্ৰথমটো চোৱা, ইয়াতে ছিক্স ইনটু থ্ৰী পইণ্ট টু এই পূৰণ তোমাক কৰিবলগীয়া আছে। এতিয়া আমি কি কৰিম, যে এই ভগ্নাংশটো এইটো লগ কয়, এইটো হৰ কয়, আৰু এইটো ছয় গোটা সংখ্যা আছে। গোটা সংখ্যা মানে ইয়াতে তুমি ইয়াৰ তলত হৰটো ওৱান থকা বুলি ধৰি ল'বা। তেতিয়াহ'লে আমি এনেকৈ পাতিব পাৰোঁ, ছিক্স ইনটু টু থ্ৰী, ইয়াতে এটা ওৱান আছে, কিন্তু আমি ওৱান ইনটু থ্ৰী কৰিব পাৰোঁ ইয়াৰে ওৱানটো, আৰু এইটো কোনো আৰু নকৰিলে কথা নাই। তাৰপিছত চোৱা যে ইহঁতক কিবা লঘিষ্ঠ আকাৰলৈ নিব পাৰি নেকি, যেনে ধৰি লওক তিনিক যদি আমি তিনিৰে হৰণ কৰোঁ একবাৰ যাব, ঠিক তেনেকৈ তিনিক আমি দুইৰে হৰণ কৰিলে ছয়ক আমি তিনিৰে হৰণ কৰিলে দুবাৰ যাব। আকৌ কৈছোঁ, তিনিক যদি আমি তিনিৰে হৰণ কৰোঁ একবাৰ যাব, কিন্তু ছয়ক যদি আমি তিনিৰে হৰণ কৰোঁ দুবাৰ যাব। এতিয়া ওপৰত থাকিল দুই আৰু দুই, দুই পূৰণ দুই, আৰু তলত থাকিল ওৱান। আল্টিমেটলি ইয়াতে তুমি কি পালা, ফ'ৰ বাই ওৱান, আৰু সেইটো হৈছে ফ'ৰ। গতিকে তোমালোকে পিছত হেৰি কৰিব পাৰিবা, এইবিলাক শ্বৰ্ট কৰি ইয়াতে দুই দুগুণ চাৰি, তলত ওৱান আছে, এই একেলগে চাৰি লিখিব পাৰিবা। সদ্যহতে বুজাৰ কাৰণে তোমালোকক এনেকুৱা দীঘলীয়াকৈ দিয়া হৈছে, কিন্তু তোমালোকে নিজে শ্বৰ্ট কৰি ল'ব পাৰিবা। ঠিক তেনেকৈ দুই নম্বৰ গণিতটো আছে, সাত পূৰণ পাঁচ ভাগৰ এক, ইয়াতো সেয়াকে সাত পূৰণ এক, তলত থাকিল পাঁচ, গতিকে সাত আগুণ সাত, গতিকে এইটো উত্তৰ হ'ব পাঁচ ভাগৰ সাত। তাৰপিছত দুই নম্বৰ তিনি নম্বৰ যিটো গণিত, সেইটো আছিলে পাঁচ পূৰণ দুই সমস্ত চাৰি ভাগৰ তিনি। এইটো তোমালোকে কি কৰা, পাঁচটো বাৰু গোটা সংখ্যা থাকিল, ইয়াতে দুই সমস্ত এইটো মিশ্ৰ ভগ্নাংশ হৈ আছে, আমি এটা অপ্ৰকৃত ভগ্নাংশ লৈ যাওঁ, দুই চাৰি গুণ আঠ, আঠে তিনি এঘাৰ, দুই এই চাৰিটোতে পূৰণ কৰি দিলা, তাৰ যিটো আমাৰ চাৰি ভাগৰ তিনি আছিলটো, এইটো তিনিটো লগটো আমি যোগ কৰি দিম, গতিকে দুই চাৰি গুণ আঠ, আঠে তিনি এঘাৰ, এইটো হ'ব চাৰি ভাগৰ এঘাৰ। এতিয়া চোৱা যদি এইটো কি হ'ব, পাঁচ পূৰণ এঘাৰ, তলত থাকিল চাৰি, তিনিটোলৈ কি হয়, এইটো হ'ব চাৰি ভাগৰ পঁচপন্ন। তাৰপিছৰ গণিতটো আছিলে তিনি সমস্ত সাত ভাগৰ পাঁচ পূৰণ আঠাইছ, ইয়াতো তুমি এইটো হেৰি কৰা, অপ্ৰকৃত ভগ্নাংশটোক তুমি চৰি মিশ্ৰ ভগ্নাংশটোক তুমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যোৱা, সাত তিনি গুণ একৈছ, একৈছত আছে ছাব্বিছ, এইটো হ'বগৈ সাত ভাগৰ ছাব্বিছ পূৰণ আঠাইছ। ইয়াতো কি হ'ব তোমাৰ ছাব্বিছ পূৰণ আঠাইছ, তলত থাকিব সাত, আঠাইছ মানে জানাত আচলতে তাৰ গোটা সংখ্যাবিলাকৰ অখণ্ড সংখ্যাবিলাকৰ তলত ওৱান এটা হৰ থকা বুলি আমি ধৰি ল'ব পাৰোঁ। গতিকে যি নহওক সাতৰ লগত একটো পূৰণ হ'ল, আমি গতিকে একটো পোৱা নাই, গতিকে ছাব্বিছ আৰু আঠাইছটো ওপৰৰ সংখ্যা বুলি ধৰি ল'লোঁ আমি, যে ছাব্বিছ পূৰণ আঠাইছ, আৰু তলত থাকিল সাত। এতিয়া আমি যদি লঘিষ্ঠ আকাৰলৈ লৈ যাওঁ, আমি যাক কাটা কাটি কৰা বুলি কওঁ, কিয় সাতেদি সাতক হৰণ কৰিলে একবাৰ যাব, আৰু সাতেদি চাৰিবাৰ, সাত চাৰি গুণ আঠাইছ, আঠাইছক যদি সাতেদি হৰণ কৰা চাৰিবাৰ যাব। এতিয়া ছাব্বিছ পূৰণ কি হ'ল, চাৰি হ'ল, তলত ওৱান থাকিল, গতিকে কি হ'ল ছাব্বিছ চাৰি গুণ এশ চাৰি, তলত ওৱান, আলটিমেটলি এইটো গুণ এশ চাৰি হ'ল, ইয়াৰ ফলাফলটো এশ চাৰি। দুই সমস্ত চাৰি ভাগৰ তিনি আৰু পূৰণ পাঁচ, ইয়াতো ইয়াকে দুই চাৰি গুণ আঠ, এইটো যিটো মিশ্ৰ ভগ্নাংশ আমি অপ্ৰকৃত ভগ্নাংশলৈ নিওঁ, যদি দুই চাৰি গুণ আঠ, আঠে তিনি এঘাৰ, গতিকে কি হ'বতো চাৰি ভাগৰ এঘাৰ পূৰণ পাঁচ, এতিয়া কি হ'ব এঘাৰ পূৰণ পাঁচ, তলত থাকিব চাৰি, এতিয়া এইটো হ'ব চাৰি ভাগৰ পঁচপন্ন। তাৰপিছত তোমালোকে এইটো পুনৰ মিশ্ৰ ভগ্নাংশলৈ লৈ যাব পাৰা, এইটো কেনেকুৱা হয় পঁচপন্ন, আমি কি কৰিলোঁ চাৰিৰে হৰণ কৰিলোঁ, চাৰি এক গুণ চাৰি, এক পোন্ধৰ, চাৰি তিনি গুণ বাৰ, থাকিল তিনি, গতিকে কি হ'বতো তেৰ সমস্ত, সেইটো যে আমি যিটো ভাগফল পালোঁ সেইটো সম্পূৰ্ণ গোটা কৰি পালোঁ, তাৰমানে যিটো চাৰিৰে পঁচপন্ন হৰণ কৰিলে তেৰবাৰ সম্পূৰ্ণকৈ যাব, গতিকে এটা গোটা সংখ্যা পালোঁ, অখণ্ড সংখ্যা পালোঁ তেৰ। আৰু ইভাগে কি হ'ল, এই চাৰি ভাগৰ এইটো যিটো ভাষিক হ'ল, এইটো এটা ভগ্নাংশ হৈ যাব, কিমান যে চাৰি ভাগ কৰোঁতে তিনি ভাগ ৰৈ গৈছে, গতিকে এইটো আমি কি কৰিম চাৰি ভাগৰ তিনি লিখিম, আৰু মিশ্ৰ ভগ্নাংশৰ লগত আমি
13 সমষ্ট 4 ভাগৰ 3 বুলি লিখিম আগত আমি পালো যে 1a ৰ পাঁচটা গণিত পাইছিলো এবাৰ আকৌমা দিয়া আছে 1 বিট পাঁচটা গণিত দিয়া আছে আৰু ইয়াতে প্ৰথমটো 1/7 into 1/9 হাত ভাগৰ এপ্সিলন ন ভাগৰ ইয়াতে আমি ওপৰত 1 into 1 আৰু ইয়াতে 7 into 9 আলটিমেটলি কি পালো 1/63 এটো উত্তৰ হ'ব গৈ এটো তাৰ পিছত 2 নম্বৰটো আছে 1/45 into 9/39 ইয়াতে হ'ব 1 into 9 বাবক লগে পূৰণ কৰিছ আৰু লাগে 45 এটা তোমালোকে কি কৰিব পৰা 9 5 গুণ 45 বুলি জানা আগতে 9 যদি আমি 9 ৰে হৰণ কৰো একবার যাব আৰু 45 5 5 যাব এটা ওপৰত 1 আৰু ইয়াতো 1 আছে 1 into 1 1 5 39 গুণ আমি কি হয় চাও যে 5 9 গুণ 45 17 4 5 গুণ 15 15 4 19 গতিকে এটো হ'ব গৈ 1/195 ইয়াৰ পিছত আছে 15 ভাগৰ 4 পূৰণ 10 ভাগৰ 9 এতিয়া ইয়াতে কি হ'ব যে 4 পূৰণ 9 ওপৰত লক্ষীনে আছে ইয়াতে 15 পূৰণ 10 এতিয়া আমি চাও কেনেকৈ আমি কটাকটি কৰি অৰ্থাৎ লঘিষ্ঠলৈ লৈ যাব পাৰো 3 যদি 9 হৰণ কৰো 3 3 গুণ 9 আৰু 5 হৈ যাব 3 5 গুণ 15 তোমালোকে কাটাকাটি কৰোতে বা লঘিষ্ঠ আকাৰত কৰোতে লব আৰু হৰৰ দুটা সংখ্যা বাছি লবা আৰু সিহঁতৰ সাধাৰণ উৎপাদক কি যাবা যে 9 মানে 3 গুণ 3 আছে 15 মানে 3 গুণ 5 গতিকে 3 এটা সাধাৰণ উৎপাদক গতিকে লঘিষ্ঠ আকাৰলৈ নিউতে তোমালোকে সেই বস্তুটো চাবা আমি যদি কটাকটি কৰা বুলি কওঁ 3 3 ৰে ৰণ কৰিলোঁ আৰু 9 3 9 ৰে 9 3 ৰে ৰণ কৰিলোঁ 3 বাৰ গ'ল 15 3 ৰে ৰণ কৰিলোঁ 5 বাৰ গ'ল আৰু ঠিক তেনেকৈ ইয়াতো চোৱাচোন এটো 10 টো তলত আছে আৰু সাইডটো ওপৰত আছে যদি আমি 2 ৰে 2 5 গুণ 10 2 2 গুণ 4 গতে 2 এটা তাতে সাধাৰণ উৎপাদক আছে বেছি গতে 2 5 গুণ 10 আৰু 2 2 গুণ 4 ইয়াতে যদি 6 এটা 3 2 গুণ 6 আৰু 5 5 গুণ 25 গতে ভগ্নাংশটো হ'ল গৈ 25 ভাগৰ 6 এইবাৰ চোৱা ইয়াতে আছে 40 ভাগৰ 51 আৰু আছে 36 ভাগৰ 66 51/40 ইনটু 64/34 ইয়াতে আমি বাৰু লবখিনি ওপৰত ওপৰ কৰি লৈছোঁ আৰু ইয়াতে 40 ইনটু 34 এতিয়া চাওঁচোন আমি কেনেকৈ লঘিষ্ঠ আকাৰ নিব পাৰোঁ তেনে ধৰি লওক 17 ইনটু 51 আৰু 17 দুগুণ 34 গতিকে 17 ইনটু 34 17 3 50 ঠিক তেনেকৈ ইয়াতে চোৱাচোন আমি কেনেকৈ পাৰিম যে 4 10 গুণ 40 আৰু 4 16 গুণ মানে কৰি চাব পাৰা যদি তোমালোকক খেলি মিলাগে যদি 6 4 হৰণ কৰা একবাৰ দিলা 6 4 গ'লে 2 থাকে আৰু 24 হ'ল পুনৰ 6 4 গুণ 24 গতিকে তেনেকৈ কৰি চাব পাৰিবা আকৌ যদি আমাৰ হৰণ যায় তেনে আমি যদি এইটোক 2 আকৌ 2 2 একবাৰ গ'ল আৰু 2 8 গুণ ঠিক আছে 2 5 গুণ আৰু এইটোক আমি 4 বাৰ গ'ল গতিকে ওপৰত থাকিল 3 আৰু 4 3 পূৰণ 4 তলত থাকিল 5 পূৰণ 1 আৰু গৈ হ'ব গৈ 3 4 গুণ 12 আৰু থাকিল 5 এতিয়া যদি মই 12 6 5 2 গুণ 10 গতিকে কি হ'ল দুবাৰ সম্পূৰ্ণকৈ আমি ভাগফল পালোঁ আৰু 2 বাকী ৰলব ইষ্টাৰল গতিকে আমাৰ কি হ'ব গতাংশ হ'ব 2 সমষ্ট 5 ভাগৰ 2 হ'ব আমি অপ্ৰকৃত ভগ্নাংশ নিশ্চিত চৰি মিশ্ৰ ভগ্নাংশ নিশ্চিত এইটো অপ্ৰকৃত ভগ্নাংশ হৈছে 5 ভাগৰ 12 আমি 5 যেতিয়া হৰণ কৰিলোঁ দুবাৰ গৈ 2 বাকী ৰল গতিকে 2 সমষ্ট 5 ভাগৰ 2 হ'ব কৈতো আকৌ চোৱাচোন তাৰপিছতো কি আছে 5 ভাগৰ 4 আৰু 7 ভাগৰ 12 ইয়াতে যদি চোৱা এতিয়া তোমাৰ কি হ'ব এইটো আমি 4 পূৰণ 12 আৰু তাতে 5 পূৰণ 7 ইয়াতে কি হ'ল আমি লঘিষ্ঠ আকাৰলৈ নিবলৈ কোনো ধৰণৰ সাধাৰণ উৎপাদক নাথাকে 4ৰ যিকেইটা উৎপাদক বা 12ৰ যিকেইটা উৎপাদক সেইকেইটা ইয়াৰ লগত লিংক নাই এইকেইটাতো জানা এইটো মানে মৌলিক সংখ্যা গতিকে ইহঁতৰ কোনো ধৰণৰ আমি ওৱানৰ দ্বাৰা বেলেগ উৎপাদক নাপাওঁ গতিকে যি নহওক এতিয়া আমি ইয়াতে লঘিষ্ঠ আকাৰলৈ নিব নোৱাৰোঁ গতিকে 4 12 গুণ 48 আৰু 7 5 গুণ 35
এটা তুমি যদি 48 এর হরণ করা একবার হল 35 13 কত তুমি লিখিব লাগিব এক সমস্ত 35 ভাগৰ 13 একবার গলম পুনৰবে ভাগফল আমি ইয়াক পালো গটিটো আমি এক সমস্তত লিখিছো আৰু 35 অবহিষ্টৰণ হাত 15 ভাগ করিলে 13 ভাগ হৈ যাব গটিটো 15 ভাগ সরি 35 ভাগৰ 13 হ'ব এৰ বিষয়ত আমি সিৰ যিকিটা আছে সিৰ আছেলে এইটা গণিত কৰো 4 সমস্ত 7 ভাগৰ 2 পূৰণ 11 সমস্ত 3 ভাগৰ 2 আই এখিনি আমি মিশ্ৰ ভগ্নাংশ ইয়াতে আছে ইয়াতো আছে কোটি আমি এটো অপ্রকৃত ভগ্নাংশ লৈ যাও 4 7 গুণ 28 আৰু যোগ 2 30 কোটি এটো হ'ব 7 ভাগৰ 30 তাৰ বিষয়ত এটো আছে কি 11 আৰু 3 ভাগৰ 2 আৰু কোটি এটো কি হ'ব 11 সমস্ত কি হ'ব তো আমি কি কৰিম 11 3 গুণ 33 আৰু 2 পইণ্ট ৰিজাল্ট প্ৰত লগত আহিব 35 আৰু এটা আহিব 3 তোমাকে নিশ্চয় জানা কি জানো জানো যে 4 সমস্ত 7 ভাগৰ 2 এটো মিশ্ৰ ভগ্নাংশ ইয়াক অপ্রকৃতত নিব লাগিলে তুমি কি কৰা যে এই হৰটোক এই গোটা সংখ্যাৰে পূৰণ কৰা কি কাৰণ পূৰণ কৰিব লাগিব যে আমি যদি 4 পাব তাৰ যদি আমি লিখিব যাও 7 ভাগৰ 4 মানে কি আসলে 4 টো এটা 1 আছে গতিকে 7 গুণ কৰাৰ লগে লগে কি হ'ব এইটো 7 গুণ হ'ল এটা মানে কি হ'ল 4 ভাগৰ বাকি 7 ভাগৰ 28 হ'ল এতিয়া এইখিনি হ'ল কোণ মানে আকৌ 7 ভাগৰ 2 এটা আছিলে নহয় গতিকে তাৰ লগত কি হ'ব তুমি 2 যোগ কৰিলে কি হ'ল এইটো বস্তু হ'ল কি 7 ভাগৰ 30 এখানে আমি এটো পাতিছো 7 ভাগৰ 30 ঠিক তেনেকৈ এইটো হে 11 আর হৰ আছে 3 11 মানে কি কৰিব আমি যে 11 মানে 3 ভাগৰ 33 পাতিব পাৰো 33 3 গুণ কৰিলে 11 পাওঁ গতিকে আৰু 2 যোগ যোগ হ'ব গতিকে 33 ৰ লগত 2 যোগ কৰিলে 35 অৰ্থাৎ 11 3 গুণ 33 যোগ 2 35 গতিকে আমাৰ অপ্রকৃত ভগ্নাংশ যেতিয়া আনিম আমি এইটো পাম 3 ভাগৰ 35 এতিয়া চাওঁচোন আমি ইয়াতে কি পাওঁ এতিয়া আমি ইয়াতে পালোঁ 30 আৰু 35 ইয়াৰ বাকী 7 থাকিল 3 থাকিল ইয়াৰ 3 ৰ 3 কে একবাৰ গ'ল আৰু 3 দহ গ'ল 30 7 7ক একবাৰ আৰু 7 5 গুণ 35 তলৰ ওপৰ থাকিল 10 ইনটু 5 তলত থাকিল 1 ইনটু 1 গতিকে 50 আৰু তলত থাকিল 1 আল্টিমেটলি এইটো হ'ল গৈ 50 নিশ্চয় বুজি পাইছা তোমালোকে আকৌ চোৱাচোন পিছৰটো কি আছে 9 সমস্ত 3 ভাগৰ 2 আৰু 4 সমস্ত 5 ভাগৰ 4 এইটো আমি কি কৰিম যে অপ্রকৃত ভগ্নাংশ যদি ভাবো 9 3 গুণ 27 27 2 29 9 3 27 যোগ 2 29 3 ভাগৰ 29 হ'ব এইটো আকৌ এই মিশ্ৰ ভগ্নাংশটো যদি অপ্রকৃত ভগ্নাংশ নিও কি হ'ব 4 5 গুণ 20 20 4 24 গতিকে এইটো হ'ব গৈ গতিকে ইয়াতে থাকিল 29 ইন্টু 24 3 ইন্টু 5 কি কৰিলোঁ আমি 3 3 ৰে হৰণ কৰিলোঁ 1 আৰু এটা 8 ভাগ গ'ল এতিয়া কি হ'ব 5 এতিয়া 29 8 গুণ 9 8 গুণ 72 7 হ'ল 7 8 দুগুণ 16 16 ইয়াতে 32 এতিয়া আমি কি পাম ইয়াতে 5 4 গুণ 20 3 2 4 6 গুণ 30 দুবাৰ গ'ল অৰ্থাৎ 46 বাৰ গ'ল ইয়াতে তোমালোকে এইটো চাইবা 46 বাৰ গ'ল আৰু 46 সমস্ত 5 ভাগ হ'ল গৈ গতিকে এইটো হ'ব 46 সমস্ত 5 ভাগৰ 2 গতিকে পুনৰ চাইছো অকণমান তোমালোকক আমাৰ আছে এইবাৰ 5 সমস্ত 6 ভাগৰ 5 পূৰণ 6 সমস্ত 7 ভাগৰ 3 এতিয়া কি হ'ব এইটোত 5 6 গুণ 30 যোগ 5 35 সেইটো হ'ব আমি এইটো মিশ্ৰ ভগ্নাংশটো যদি অপ্রকৃত ভগ্নাংশ 5 6 গুণ 30 যোগ 5 35 6 ভাগৰ 35 6 7 গুণ 42 এইটো কি হ'ব 7 ভাগৰ 45 এতিয়া আমি চাওঁ যদি ইয়াতে আমি 7 7ক একবাৰ আৰু 7 5 গুণ 35 3 3 দুবাৰ আৰু 3 15 গুণ 45 হ'ব গতিকে
ইয়াতে এটা কি হব শ্বসন তাতে 2 পূরণ 1 থাকে আর উপর থাকে 5 পূরণ 15 আর হব গয় এটো 75 তলত থাকে 2 এটা 75 ক আমি 2 রে 2 3 গুণ 6 15 76 1 5 তো নমালো 15 7 গুণ 14 থাকে 1 এটা সোয়া যদি তো কি হব সে 37 সমস্ত 2 ভাগৰ 1 এটা হব 37 সমস্ত 2 ভাগৰ 1 ইয়াৰ পিছৰ পইণ্টটো শাসন 4 সমস্ত 8 ভাগৰ 1 পূৰণ 2 সমস্ত 11 ভাগৰ 10 ইয়াতে কি হব 4 7 গুণ 28 সৰি 4 8 গুণ 32 এইটো আমি মিশ্ৰ গুণাংক লৈ অপ্ৰকৃত গুণাংক নিও সারি আট গুণ 32 যোগ 1 33 ওটিকে কি হবো তো 8 ভাগৰ 33 আৰু ইপিনে 2 এ গুণ 22 22 এ 10 এ 32 এতিয়া 33 পূৰণ 32 তলত কি 8 পূৰণ 11 এটা 11 তে 11 একবাৰ আৰু তে 3 যাব 8 দি 8 ক একবাৰ আৰু 32 ক 4 এবাৰ এতিয়া আমি সোৱা যদি ইয়াতে কি থাকিব 3 পূৰণ 4 1 পূৰণ 1 আছে পৰঠাকিল 12 লঠাকিল 1 আলটিমেটলি কি হল এটো আমি 12 লিখিলো এতিয়া আছেলতে 2 সমস্ত 17 ভাগৰ 2 গতিকে 17 গুণ 36 36 এটো সাইন ক্রেস তে 36 7 গুণ 63 63 টোয়ে 65 হ'ব গতিকে 7 গুণ 63 63 টোয়ে 65 ইয়াত 65 হল তলত থাকিল 9 তেতিয়া কয় 152 গুণ 52 যোগ 33 কি হ'ব 85 হ'ব ইয়াতে আৰু ইয়াতে থাকিব 52 এতিয়া সরাসরি আমি এটা লঘিষ্ঠাকার কেনে কই নিব পারো ইয়াতে 9 1 গুণ 9 9 4 গুণ 37 আর তার পিছত 17 1 গুণ 18 17 5 গুণ 85 ঠিক তেনে কই 13 4 গুণ পালো আমি 52 আকো 13 5 গুণ 65 4 রে 4 একবার একবার এই 4 4 একবার গুণ না এটু 4 কো 4 রে একবার গুণ এতিয়া সোয়া যদি উপর থাকিল 1 পূরণ 5 পূরণ 5 আর তল থাকিল 1 পূরণ 1 পূরণ 1 1 1 1 আর 1 পূরণ 5 পূরণ 5 গুড়িয়া থাকি হবো 5 5 গুণ 25 আর তল 1 থাকিল গুড়িয়া 25 এখন 25 আর তল 1 থাকে আলটিমেটলি এটো হল গই 25 এই মানটো তোমালোকে কি পালা 25 পালা গুড়িয়া ছাত্রছাত্রী অকল এই অধ্যায়ৰ আমি যে এই অনুশীলনে গণিতকে আমি কিছু কৰি দিলোঁ এটা অংশ কৰি দিলোঁ গতিকে আমি পিছত বাকী অংকনিতখিনি কৰি দিম তোমালোকে ঘৰত চেষ্টা কৰিবা তেনেকুৱা ধৰণৰ পিছত আমি অনুশীলনী আকাৰে দি দিম প্ৰতিটো অনুশীলনীৰে আকৌ অতিৰিক্ত তোমালোকে কিছুমান গণিত কিছুমান দি দিম সেইবিলাক তোমালোকে প্ৰেক্টিছ কৰিবা নিশ্চয় তোমালোকে সফল হ'বা পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছোঁ